মিয়াসকলে মোক ভোট দিয়ক কৈছে নাই ভিক্সান দে ভিক্সান দে আকৌ আমাক কৈছিল হুজুৰ আপুনি মোদী ডাঙৰীয়া অসমলৈ আহিব আপুনি এই ক্ষেত্ৰত আমাক সহায় কৰক সেই ধৰণৰ কথা কৈছিল আগৰ কথাখিনি কি হ'ল কৈছে মন্ত্ৰীও আপোনাৰ বিদেশী নাইকী অনুপ্ৰৱেশকাৰী তেওঁ মন্ত্ৰী তেওঁহে ৰাখিছে তেওঁ অনুপ্ৰৱেশকাৰী কৈছে নে কাৰ কৈছে কেনেকৈ জানিব ইয়াততো ধুবুৰীত আহিটো বেলেগ কথা কৈ গ'ল কৈ গ'ল মিয়াসকলে মোক ভোট দিয়ক কৈছে নাই ভিকচান দে ভিক্সান দে হা তাত গৈ পেলাই এটা কৈছে তাৰ আগতে কৈছিল যে গুজৰাটত কি হৈছিলে পাইপেৰে কি ওলাইছিল সেইবিলাক কথা কৈছিল মোদী ডাঙৰীয়াৰ কথা কৈছিল আমি সেইবিলাক কথা নকওঁ আকৌ আমাক কৈছিল হুজুৰ আপুনি মোদী ডাঙৰীয়া অসমলৈ আহিব আপুনি এই ক্ষেত্ৰত আমাক সহায় কৰক সেইধৰণৰ কথা কৈছিল আগৰ কথাখিনি কি হ'ল তেওঁৰ জালত এতিয়া ভৰি দি তেওঁ আজি এটা কয় কালি এটা কয় আগৰ কথাখিনি প্ৰথমে হিচাপ নিকাচ কৰি তেওঁ অসাংবিধানিক কথা কৈছে সাংবিধানিক আনকনষ্টিটিউচনেল কথা কৈছে এটা সংবিধানৰ পদত থাকি এনেদৰে কথা ক'ব নালাগে মই ভাবোঁ যে ইলেকশ্যন ডিক্লেয়াৰ কৰাৰ সময়ত ইলেকশ্যন কমিশ্যনাৰে বিভিন্ন ধৰণে নীতি শিক্ষা দিছিল মই ভাবোঁ যে সেই নীতি শিক্ষাৰ এইখিনি পৰিপন্থী অসাংবিধানিক কথা কৈছে লোকৰ কমিউনিটিক আঘাত অনাৰ কথা কৈছে সংবিধানত থাকি সংবিধানৰ পদত থাকি সেই পদৰ মৰ্যাদা হানি কৰিছে গতিকে তেওঁৰ বিৰুদ্ধে ছমতো কেছ লৈ তেওঁৰ বিৰুদ্ধে একশ্যন ল'বৰ কাৰণে মই অনুৰোধ কৰিছোঁ কৈছে মন্ত্ৰীও আপোনাৰ বিদেশী বিনায়কী অনুপ্ৰৱেশকাৰী তেওঁ মন্ত্ৰী তেওঁহে ৰাখিছে তেওঁ অনুপ্ৰৱেশকাৰী কৈছে নে কাক কৈছে কেনেকৈ জানিব ইয়াততো ধুবুৰীত আহিটো বেলেগ কথা কৈ গ'ল কৈ গ'ল মিয়াসকলে মোক ভোট দিয়ক কৈছে নহয় ভিক্সান দে ভিক্সান দে হা তাক তাত গৈ পেলাই এটা কৈছে তাৰ আগতে কৈছিল যে গুজৰাটত কি হৈছিলে পাইপেৰে কি ওলাইছিল সেইবিলাক কথা কৈছিল মোদী ডাঙৰীয়াৰ কথা কৈছিল আমি সেইবিলাক কথা নকওঁ আকৌ আমাক কৈছিল হুজোৰ আপুনি মোদী ডাঙৰীয়া অসমলৈ আহিব আপুনি এই ক্ষেত্ৰত আমাক সহায় কৰক সেই ধৰণৰ কথা কৈছিল আগৰ কথাখিনি কি হ'ল তেওঁৰ জালত এতিয়া ভৰি দি তেওঁ আজি এটা কয় কালি এটা কয় আগৰ কথাখিনি প্ৰথমে হিচাপ নিকাচ কৰি তেওঁ অসাংবিধানিক কথা কৈছে সাংবিধানিক আনকনষ্টিটিউচনেল কথা কৈছে এটা সংবিধানৰ পদত থাকি কেনেদৰে কথা ক'ব নালাগে মই ভাবোঁ যে ইলেকশ্যন ডিক্লেয়াৰ কৰাৰ সময়ত ইলেকশ্যন কমিশ্যনেৰে বিভিন্ন ধৰণে নীতি শিক্ষা দিছিল মই ভাবোঁ যে সেই নীতি শিক্ষাৰ এইখিনি পৰিপন্থী অসাংবিধানিক কথা কৈছে লোকৰ কমিউনিটিক আঘাত হানার কথা সংবিধানত থাকি সংবিধানের পদত থাকি সেই পদর মর্যাদা হানি করেছে বিরুদ্ধে সমতো কেস লুদ্ধে একশন লবরণে মুরোধ করছো কোশো মন্ত্রীও আপনার বিদেশি নায়কী অনুপ্রবেশকারী মন্ত্রী রাখিছে অনুপ্রবেশকারী নে কার কেনকে জানি ইয়াত তো ধুবরীতি তো বেলেগ কথা কই গল কে গল মিয়া সকলে মো ভোট দিয়ক কে ভিক্ষান দে ভিক্সান দে হ্যাঁ তাত গে পেলে এটা কে তার আগতে যে গুজৰাটত কি হৈছিলে পাইপেৰে কি ওলাইছিল সেইবিলাক কথা কৈছিল মোদী ডাঙৰীয়াৰ কথা কৈছিল আমি সেইবিলাক কথা নকওঁ আকৌ আমাক কৈছিল হুজুৰ আপুনি মোদী ডাঙৰীয়া অসমলৈ আহিব আপুনি এই ক্ষেত্ৰত আমাক সহায় কৰক সেইধৰণৰ কথা কৈছিল আগৰ কথাখিনি কি হ'ল তেওঁৰ জালত এতিয়া ভৰি দি তেওঁ আজি এটা কয় কালি এটা কয় আগৰ কথাখিনি প্ৰথমে হিচাপ নিকাচ কৰি তেওঁ অসাংবিধানিক কথা কৈছে সাংবিধানিক আনকনষ্টিটিউচনেল কথা কৈছে এটা সংবিধানৰ পদত থাকি এনেদৰে কথা ক'ব নালাগে মই ভাবোঁ যে ইলেকশ্যন ডিক্লেয়াৰ কৰাৰ সময়ত ইলেকশ্যন কমিশ্যনে বিভিন্ন ধৰণে নীতি শিক্ষা দিছিল মই ভাবোঁ যে সেই নীতি শিক্ষাৰ এইখিনি পৰিপন্থী অসাংবিধানিক কথা কৈছে লোকৰ কমিউনিটিক আঘাত অনাৰ কথা কৈছে সংবিধানত থাকি সংবিধানৰ পদত থাকি সেই পদৰ মৰ্যাদা হানি কৰিছে গতিকে তেওঁৰ বিৰুদ্ধে ছমতো কেছ লৈ তেওঁৰ বিৰুদ্ধে একশ্যন ল'বৰ কাৰণে মই অনুৰোধ কৰিছোঁ